চাওকচোন, লাহে লাহে মানুহৰ ভিৰ বাঢ়িব ধৰিছে। আমি JPRR মণ্ডপলৈ বুলি পটককে কিনি বুলি ক'ব নোৱাৰি নহয় হয়নে মই তেওঁক ক'লোঁ মোক একো নালাগে
কৈছে মোক, জানেনে? মই তেতিয়া ক'লো মোক এইটোকে কিনি দিয়ক। তেতিয়া মোক এইটো কিনি দিলে। দেখিছেনে কিমান ধুনীয়া এইটো। পুলিচ মামা জানে দিয়া বেলুনটো এইটো। দেখিছেনে কিমান প্ৰকাণ্ড। আপোনালোকে আৰু এটা স্পেচিয়েল আছে আপোনালোকৰ কাৰণে কিন্তু। এতিয়া মই ফ্ৰেছ একদম শুমহে দেই, ভাতটো নাখাওঁ। তাত বহুত কিবা কিবি খালোঁ। তাত আৰু চিকেন বিৰিয়ানীও খাই দিলোঁ। মই আৰু ভাত খাব নোৱাৰোঁ দেই, মই ভাত নাখাওঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব কৰি দিব দেই। থেংক ইউ।